নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ সো তোমালোকৰ মাজত আজি এটা নতুন খবৰ মই লৈ আহিছো যে যিসকলে 26441 টা পদৰ বাবে আবেদন কৰিছে অৰ্থাৎ পৰীক্ষা দিছিল গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ বাবে সো এই খবৰটো তোমালোকৰ মাজত আজি মই লৈ আহিছো যিসকলে 26441 টা পদৰ পৰীক্ষা দিছিল তেওঁলোকৰ ৰিজাল্ট এইটো মাহতে ঘোষণা কৰিব বুলি অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে ঘোষণা কৰিছিল অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে কেইদিনমান আগতে স্পষ্টভাৱে ঘোষণা কৰিছে যে দুৰ্গা পূজাৰ পিছতে ঘোষণা কৰা হ'ব গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ পৰীক্ষাৰ ফলাফল সো কিভাৱে আজি আমি তোমালোকৰ মাজত এটা নতুন খবৰ লৈ আছোঁ এইটো খবৰ জৰিয়তে তোমালোকে জানিব পাৰিবা যে কেতিয়া ঘোষণা কৰা হ'ব গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ পৰীক্ষাৰ ফলাফলটো ছাত্ৰছাত্ৰীসকল তোমালোকৰ পৰীক্ষাৰ ফলাফলটো অৰ্থাৎ 26 তাৰিখৰ 41 টা পদৰ পৰীক্ষাৰ ফলাফলটো এইটো মাহতে অৰ্থাৎ অক্টোবৰ মাহতে ঘোষণা কৰিব আৰু এইটো মাহৰ কোনটো দিনত ঘোষণা কৰিব সেইটো এতিয়া সঠিক দিন তাৰিখ ঘোষণা কৰা নাই সেৱা তৰফৰ পৰা আৰু এইটো এতিয়া সঠিক দিন তাৰিখ ঘোষণা কৰা নাই যে কেতিয়া ঘোষণা কৰা হ'ব যে 26441 টা পদৰ পৰীক্ষাৰ ফলাফল আৰু তোমালোকৰ যদি গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ পৰীক্ষাৰ ফলাফল দিয়ে তেন্তে তোমালোকৰ দুটা ৱেবছাইট দিয়া আছে আৰু এই দুটা ৱেবছাইটৰ জৰিয়তে তোমালোকৰ ৰিজাল্টটো চাব পাৰিবা ইয়াত চোৱা তোমালোকৰ দিয়া হৈছে সেৱা অফিচিয়েল ৱেবছাইট হৈছে এইটো যে সেৱা অনলাইন .org আৰু তোমালোকৰ যিটো আৰু এটা আছে ইয়াত চোৱা দুটা দিয়া আছে এই দুটা ৱেবছাইটৰ জৰিয়তে তোমালোকে গ্ৰেড 3 আৰু গ্ৰেড 4 অৰ্থাৎ 26441 টা পদৰ পৰীক্ষাৰ ফলাফল এই দুটা ৱেবছাইটৰ জৰিয়তে তোমালোকে চাব পাৰিবা ৰিজাল্ট চেক ৱেবছাইট সেৱা অনলাইন .org এইটোৰ জৰিয়তে তোমালোকে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ এক্সামৰ ৰিজাল্টটো উলিয়াব পাৰিবা ছাত্ৰছাত্ৰীসকল তথা মৰমৰ বন্ধু বান্ধৱীসকল সো গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পৰীক্ষাৰ ফলাফলটো কেতিয়া দিব সেইটো মানে দিন তাৰিখ এতিয়াও ঘোষণা কৰা নাই কিন্তু হিমন্ত বিশ্ব শর্মাই কৈছে যে দুৰ্গা পূজাৰ পিছত অৰ্থাৎ অক্টোবৰ মাহতে ঘোষণা কৰা হ'ব গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পৰীক্ষাৰ ফলাফল